এতে আৰু মাগ বিহু আহি আছে হয়নে নহয় পিঠা পনা বনাই আছে মুখ খাব মাতিব আকো হব কোনে কোনে মাতিব চাও হাত ডাঙকছ বাপ রে ইমান কেনে কে খাম জি নহক উপস্থিত রাইজ আই সকল আৰু যুবক যুবতী বন্ধু বান্ধবী সকল সৌজ্য বীজ্য আৰু পরাক্রমেৰে অসমৰ ইতিহাস সমৃদ্ধ কৰা বীর সকলৰ অন্যতম তিৱা জনগোষ্ঠীৰ ৰজা আছিল জুঙাল বলহু এই গৰাকী মহান বীৰৰ আদৰ্শ আৰু কৰ্মৰাজিক চিৰস্থায়ী কৰিবলৈ আৰু এই জুঙাল বলহুৰ পৰা যাতে আমাৰ নৱপ্ৰজন্মই প্ৰেৰণা ল'ব পাৰে তাৰ বাবে আজি জুঙাল বলহু ক্ষেত্ৰখনক সম্পূৰ্ণ পৰম্পৰাৰ ভিত্তিত এক নতুন ধৰণে সজাই পৰাই তোলাৰ এটা সুন্দৰ আঁচনি আজি আমি আৰম্ভ কৰিলোঁ আজিৰ এই দিনটোতে সমগ্ৰ অসমবাসী ৰাইজৰ হৈ তিৱা আৰু অসমীয়া জাতিৰ সৌজ্য বীজ্যৰ প্ৰতীক জুঙাল বলহুলৈ আমি আমাৰ গভীৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ অসমৰ বাৰে ৰহণীয়া সমাজ জীৱনৰ অন্যতম অংগ হৈছে অপূৰ্ব সাংস্কৃতিক জীৱনশৈলীৰে সমৃদ্ধ তিৱা জনগোষ্ঠী প্ৰাগ ঐতিহাসিক কালতে পূব এছিয়াৰ পৰা তিব্বত মালভূমি আৰু হিমালয় পৰ্বতৰ পাদদেশি দি আহি ভাৰতৰ উত্তৰ পূব অংশত বসতি স্থাপন কৰা বৃহৎ চীন তিব্বতীয় ভাষাগোষ্ঠীৰ প্ৰতিনিধি হৈছে এই তিৱাসকল শাৰীৰিক অৱয়ব বাসস্থান খাদ্য লোকাচাৰ সামাজিক পৰম্পৰা আৰু সংস্কৃতিৰ দিশত তিৱাসকলৰ মাজত মংগোলীয় লোকৰ বৈশিষ্ট্য বিদ্যমান আনহাতে ভাষিক সম্প্ৰদায় হিচাপে তিৱাসকল বৃহৎ চীন তিব্বতীয় ভাষাগোষ্ঠীৰ তিব্বত বৰ্মী শাখাৰ বড়ো নগাথালৰ লোক বুলি বুৰঞ্জীয়ে কয় ঐতিহাসিক তথ্যৰ পৰা জনা যায় যে তিৱাসকলৰ মূল প্ৰাচীন গুভা আৰু জয়ন্তীয়া ৰাজ্যক কেন্দ্ৰ কৰি অসমৰ বিভিন্ন ঠাইত সৰু সৰু ৰাজ্য পাতি বাস কৰি আহিছিল ইয়াৰ ঐতিহ্যমণ্ডিত গুভা ৰাজ্যৰ অধীনত সৰু সৰু বাৰখন ৰাজ্য আছিল সেই ৰাজ্যসমূহক আকৌ সাতখন আৰু পাঁচখনকৈ দুটা মূল ভাগত ভাগ কৰা হৈছিল আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত